তামার হাতত এতিয়া কৃষকৰ হাহাকাৰ অৱস্থা গঙ্গাধৰ নদীয়ে মৰুভূমি সদৃশ কৰি পেলোৱা পথাৰত ধান খেতি কৰিব নোৱাৰিলে ফলত আঘোনৰ খুনগুটি চপোৱাৰ সময়ত হতাশাত ভুগিব লগা হৈছে কৃষক ৰাইজ অনাগত সময়ছোৱাত দুৰ্ভিক্ষৰ কবলত পৰাৰ আশংকা ব্যক্ত কৰিছে কৃষকসকলে প্ৰলয়ংকৰী বানে বালিচৰত পৰিণত কৰা গাৰুপাৰা হগুনছৰাকে ধৰি কেবাখনো গাঁৱৰ হাজাৰ হাজাৰ বিঘা মাটি চনপৰি ৰুৱাত হতাশাত ভুগিছে কৃষকসকল আবেদন জনায়ে চৰকাৰৰ পৰা সাহায্য লাভ নকৰাত কৃষকসকলৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া।